নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পায়ালে মোৰ পায়াল দীপক চেনেলটোলৈ স্বাগতম জনাই এটি নতুন কাহিনী লৈ আহিছোঁ। আৰু আজিৰ কাহিনীটো হৈছে ফুলসজ্জাৰ নিশাই ল'লে এগৰাকী নাৰীয়ে ধৰ্ষণৰ প্ৰতিশোধ। এতিয়া হওক আমি আজিৰ কাহিনীটো শুনো, আৰু কাহিনীটো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব শেষত এটি সুন্দৰ মন্তব্য। আৰু এতিয়া হওক আমি আজিৰ কাহিনীটো শুনো। বিয়াৰ প্ৰথম নিশা কইনাসাজৰ কাপোৰযোৰত ৰূপাৰ মুখমণ্ডল চিন্তাৰে ভৰি আছিল। নাছিল তাইৰ মুখত নকইনাৰ আকৰ্ষণীয়তা আৰু ফুলসজ্জাৰ নিশাৰ জিলিকনি। তাই কেৱল চিন্তনীয়ভাৱে সন্মুখৰ বেৰৰ ফালে চাই ৰৈছিল। সেই সময়ত 40-45 বছৰীয়া মহিলা এগৰাকীয়ে হাতত গাখীৰৰ গিলাচ লৈ ভুৰভুৰাই আহিল। কি যে অতি বেয়া সময়ত এই ছোৱালীজনী আমাৰ ডিঙিত বান্ধি দিয়া হ'ল। দৰিদ্ৰ বাপেকে হাত হাৰিল আৰু এইজনীক আমাৰ ডিঙিত ওলমাই দিলে। ঐ ছোৱালী, এই গাখীৰ গিলাচ মোৰ ল'ৰাটোক দি দিবি আৰু চেনি মিহলাই দিবি। আৰু তেনেদৰে ভুৰ ভুৰাই তাৰ পৰা গ'লগৈ। তাই মানুহগৰাকীৰ মুখখনলৈ চাই ৰ'ল। কইনাৰ ভাগৰুৱা শৰীৰ কিছু লৰচৰ হ'ল। এতিয়া তাইৰ চকু গাখীৰ গিলাচত আছিল। তাই বিছনাৰ পৰা উঠি আহিল আৰু গাখীৰৰ গিলাচত চামুচেৰে চেনি মিহলালে আৰু পুনৰ গৈ ফুলেৰে সজোৱা বিছনাখনত বহি পৰিল। বাহিৰৰ পৰা কিছু শব্দ আহিছিল। কইনাই নিজৰ ফোনটো ল'লে আৰু কিবা লিখিবলৈ ল'লে। আৰু সেই সময়ত 26-27 বছৰীয়া এটা ল'ৰাই দৰাসাজত কোঠালৈ সোমাই আহিল। আৰু দৰাই আহিয়ে কইনাৰ মুখলৈ চালে। ঐ ছোৱালী, নিজৰ বন্ধুৰ লগত আজিও কথা পাতিছ? ল'ৰাটোৱে কইনাজনীক গালি পাৰিলে। কইনাজনীয়ে ফোনটো কাষৰ টেবুলত থৈ থিয় হৈ ৰ'ল আৰু ল'ৰাটোৰ কাষলৈ গৈ তাক সেৱা কৰিবলৈ লওঁতেই তাইক ল'ৰাটোৱে গুৰ মাৰি পঠিয়ালে। তেতিয়া কইনাজনীৰ মূৰটো কাষৰে টেবুলত গৈ লাগিল। ঐ ছোৱালী, তই সতী সাবিত্ৰী হোৱাৰ নাটক কৰিছ, কোনো হিচাপ নাই। কলেজত কিমান ল'ৰাৰ লগত ঘূৰি ফুৰিছিলি আৰু এতিয়া মই মৰম বিচাৰিলোঁ তেতিয়া নাটক কৰিব ধৰিলি। মই ভাবিছিলোঁ তোক শিক্ষা দিম, কিন্তু তই গাঁৱতেই ঢোল পিটিলি যে মই তোৰ ধৰ্ষণ কৰিলোঁ। গাঁৱৰ লোকসকলো তোৰ বন্ধুৱেই ক'লে যে এইক বিয়া কৰাই ল, নহ'লে গাঁৱৰ সকলো সুবিধাই বন্ধ কৰি দিম। কোৰ্টত গৈ লৈ গাঁওবাসীয়ে মোৰ বিষয়ে ক'বগৈ আৰু মোক ফাঁচিকাঠত ওলমাব। ইমান সাহস তোৰ! কইনাজনীয়ে এতিয়াও শান্তভাৱে টেবুলখনৰ ওপৰতেই আছিল, ওচৰতেই আছিল। তেতিয়া তাই এনেকৈ পৰি থকাত ল'ৰাটোৱে উঠিল আৰু তাইক টানি আনি উঠাই লৈ কইনাজনীৰ গালত দুই চৰ শুধাই দিলে। বহুত বিচাৰিছিলি ন তই ন্যায় পোৱাটো? তোৰ দৰিদ্ৰ বাপেৰৰ তোৰ বিয়াখন মোৰ লগত কৰোৱাৰ, এতিয়া তোক মই ন্যায় দিম। চৰিত্ৰহীনা ল'ৰাটোৰ কথাষাৰ কৈয়ে তাইক পিটিবলৈ আগবাঢ়িল। কিন্তু আচৰিত ধৰণে কইনাজনীয়ে সিংহৰ দৰে গুজৰি নিজৰ কঁকালৰ খুচনিৰ পৰা এখন ছুৰি উলিয়াই ল'ৰাটোৰ পেটত সুমুৱাই দিলে আৰু ল'ৰাটো তৎক্ষণাত মাটিত বাগৰি পৰিল। এই আশ্চৰ্যজনক ঘটনাৰ বাবে প্ৰস্তুত নাছিল। তাৰ পেটৰ পৰা তেজৰ টোপাল ববলৈ ধৰিলে, সি বিষত চিঞৰিলে। তেতিয়া কইনাজনীয়ে পেটৰ পৰা ছুৰিখন উলিয়াই পুনৰ আকৌ ভয়ানকভাৱে তাৰ পেটত সুমুৱাই দিলে। ল'ৰাটো মাটিত বাগৰি পৰিল, বিষত ছটফটাবলৈ ধৰিলে। কইনাজনীৰ চিন্তনীয় মুখত এতিয়া হত্যাকাৰীৰ হাঁহি জিলিকি উঠিছিল। তাই পুনৰ ল'ৰাটোৰ ফালে তললৈ মূৰ কৰিলে আৰু বাৰে বাৰে তাৰ পেটত ছুৰিৰে ঘপিয়াবলৈ ধৰিলে। ল'ৰাটোৰ চিঞৰত ঘৰৰ সকলো লোক তালৈ গ'ল। কোঠাটোৰ ৰূপ দেখা পাই সকলো মৌন হৈ ৰ'ল। সকলোৱে তৎ ধৰিবই নোৱাৰিলে। একো নহোৱা নিচিন্তা ঘটনা এটা তৎক্ষণাত তেওঁলোকৰ লগত ঘটি গ'ল। কইনাজনীৰ হাতত তেজেৰে ভৰা ছুৰিখন, তাই বিবাহৰ কাপোৰযোৰ তাইৰ স্বামীৰ তেজেৰে ভৰপূৰ হৈ আছিল। তাইৰ চকু দুটিও বেলেগ হৈ পৰিছিল, মুখত হাঁহি জিলিকি উঠিছিল। ভয়ে ভয়ে ঘৰৰ মানুহখিনিয়ে কইনাজনীক ধৰিলে আৰু মাটিত বাগৰি ৰোৱা ল'ৰাটোৰ কাষলৈ গ'ল। তেতিয়ালৈকে সি উশাহ ল'বলৈ বন্ধ কৰিছিল, অৰ্থাৎ মৃত্যুক সাৱটি লৈছিল। ঘৰৰ লোকে কইনাজনীক ঘৰি লৈ মাৰিবলৈ ধৰিলে। কোঠাটো হুলস্থুল লাগিল। ঐ যখিনী, মোৰ ল'ৰাটো খাই পেলালি! আৰু এনেধৰণৰ বহুত গালি তাইৰ ওপৰত বৰষিবলৈ ধৰিলে। ঘৰৰ লোকসকল কইনাজনীৰ ফালে আগবাঢ়ি আহিল, কিন্তু কইনাজনীয়ে ভোকত থকা সিংহৰ দৰে ছুৰিখন জোৰেৰে খামুচি ধৰি আছিল। সেই সময়ত ঘৰলৈ পুলিচ আহিল। মাটিত তেজেৰে সৈতে ল'ৰাটোক আৰু হাতত ছুৰি লৈ থকা কইনাজনীক দেখা পালে আৰু তৎক্ষণাত
তাইক আটক করিলে। কইনার মাকৰ ঘৰৰ লোকক খবর দিয়া হল। নতুন কইনাৰ হাজত খানাত বহি থকা কইনাজনীৰ মুখত এতিয়া শান্তি ভাব আছিল। তাইৰ মুখখনক কোনেও এয়া ভাবিবই নোৱাৰিছিল যে কিছু সময়ৰ আগত এই কইনাজনীৰ মুখত হত্যাৰ ভাবনা আছিল। পুলিচ ষ্টেচনত সকলোৱে তাইৰ ফালে ঘূৰি ঘূৰি চাইছিল। কইনাজনীক এটা আছুতীয়া কোঠালীত সোধা পোছাৰ বাবে লৈ যোৱা হ'ল, য'ত এগৰাকী মহিলা পুলিচ উপস্থিত আছিল। মহিলা পুলিচ বিষয়াগৰাকীয়ে কইনাজনীক বহিবলৈ ইংগিত দিলে। কইনাজনীয়ে তেওঁৰ সন্মুখৰ চকীখনতে বহিলে। মহিলা পুলিচ বিষয়াগৰাকীয়ে সুধিলে, তোমাৰ নাম? কইনাই ক'লে, ৰূপা। মহিলা পুলিচ বিষয়া, তুমি নিজৰ স্বামীক কিয় হত্যা কৰিলা? কইনা, আজি এমাহৰ আগৰ পৰাই মই তাৰ মৃত্যুৰ বাবে অপেক্ষা কৰি ৰৈছিলোঁ। সি নিজৰ অক্ষ কামনা পূৰণ কৰিবলৈ মোৰ জীৱনটো শেষ কৰি দিলে। তাৰ ফল সি পাবলগীয়া আছিল। মহিলা পুলিচ বিষয়াগৰাকীয়ে ক'লে, যদি সি তোমাৰ ধৰ্ষণ কৰিছিল তেতিয়াহ'লে তুমি তাৰ লগত বিবাহত কিয় বহিছিলা? তুমি আইনৰ সহায় ল'ব পাৰিলা হয় তাক শাস্তি দিবলৈ। কইনাই হাঁহি মাৰি ক'লে, আইনে মোৰ দৰে ছোৱালীবোৰক লগ দিয়া নহ'লে তাৰ দৰে দানৱৰ ইমান শক্তি নহ'ল হয়। আমাৰ দৰে ছোৱালীৰ গাত হাত দিব পাৰে। যিহেতু মোৰ জীৱন সি শেষ কৰিলেই, সেইবাবে ময়ো তাক শাস্তি দিম বুলি থিৰাং কৰিলোঁ। মহিলা পুলিচ বিষয়াগৰাকীয়ে ক'লে, তোমাৰ ঘৰৰ লোকক মাতিছিলোঁ কিন্তু তেওঁলোক আহিবলৈ মান্তি নহ'ল। কইনাই ক'লে, তেওঁলোকে মোক মৃত বুলি এৰিলে যাতে মই মোৰ লগত হোৱা দুৰ্ঘটনাৰ প্ৰতিশোধ ল'ব পাৰোঁ। সেইবাবেই তেওঁলোকে গাঁৱৰ খেকৰ ওচৰত মোৰ বিবাহ সেই দানৱৰ লগত কৰাবলৈ প্ৰাৰ্থনা জনাইছিল। আজি মই মোৰ লগত হোৱা অন্যায়ৰ প্ৰতিশোধ ল'লোঁ। এতিয়া মোৰ মা দেউতাই শান্তি পাব। আপোনাক মই হ'বলগীয়া হত্যাৰ খবৰ দিছিলোঁ যাতে আপুনি সময়ত আহি মোক সেইসকল লোকৰ পৰা আঁতৰাই আনে, নহ'লে সিহঁতে মোকো হত্যা কৰিলে হয়। কিন্তু মই মৰিবলৈ বিচৰা নাই, কাৰণ মই মোৰ কাহিনীটো সেই প্ৰতিজনী ছোৱালীক শুনাবলৈ বিচাৰোঁ যিয়ে নিজক বহুত দুৰ্বলভাৱে আৰু নিজৰ ওপৰত হোৱা অত্যাচাৰক সহি যায়। সিহঁতেও গম পাব লাগে আমি যদি লক্ষ্মীৰ ৰূপ হয় আনফালে দুৰ্গাও হয় যিয়ে দুষ্টক দমন কৰিব পাৰে। মহিলা পুলিচ বিষয়াগৰাকীয়ে তাইৰ ফালে একেথৰে চাই ৰ'ল, যেন তেওঁৰো এগৰাকী মহিলা হিচাপে তাইৰ ওপৰত গৰ্বহে হৈছে। বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটো আছিল ইমানেই আৰু কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ।